नेरेखा फागुन सहयोग करिसे एब्जर्ब खुचली नहीं एब्जर्ब करो रोदे आही खुन खेले धेमाली दुगानते पोरी बागुरी जुना के उखुंधाले जुना की तुमारे खुरिया तुमी तुमी दागी से सोपा खे उनासी से रोगो सुआए बेली दिये बागर खलाई तुमाते बोता है उको वो खोजे এনেকৈ বিছনাত শুই থকা ল'ৰা তই নহয় বুলি মই জানো দেউতাৰ হয় মই তোৰ আমাৰ মৰম আৰু ভাল পোৱাবোৰ যাতে সদায় এনেদৰে থাকে যাতে তোৰ আৰু মোৰ মাজত কোনেও আউল লগাব নোৱাৰে সিহঁতে যিখন সপোন ৰাজ্যত বাস কৰিছে সেইখন পুৰি চাৰকাৰ কৰি থাকিব সি কাহিলে কি ছবি মানি ল'ব ল'ব যুদ্ধ হ'ব যুদ্ধ তই বীৰক অপেক্ষা কৰি ক'লৈ যাব ঘর গহিবলে টান কিন্তু ভাঙিবলে সহজ আমি যাম বুলি নাই কোৱা কিয় নোকোৱাকৈ গলে বেয়া পাব নেকি নহয় বেয়া নাপায় কিন্তু সি তেনেকুৱা অৱস্থাত ওলাই গুচি যাব পাৰে মানে সি এইবিলাক কেয়াৰ নকৰে ন তেন্তে সুধক ঐ অনি ক'ত আছ ঘৰতে আছ মই আৰু পৰিধি গৈ আছো কি কিন্তু ঠিক আছে কি হ'ল সি এতিয়া ঘৰলৈ যাব নালাগে বুলি কৈছে কিয় মোক কোৱা নাই সি নহ'লে এটা কাম কৰি দিয়ক আমি প্ৰথমে পিতনৰ ঘৰৰ পৰা আহোঁগৈ আপুনি স্কুটিখন ইয়াতে থাকক মোৰ বাইকতে যাওঁ বোলো আচ্ছা কৰ্তা এই স্কুটিখন চাব হা হ'ব আহক খালি পিছৰ চিটটো অকণমান ওখ অসুবিধা নহয়তো একো মোৰ অভ্যাস আছে এইবোৰ কি হল সেইটো কালি পুলিচে এৰেষ্ট কৰা গুদামৰ বেপাৰীটো নহয় জানো
এইটোৱে হয়। দাদা চা, মই ফেক্টৰীলৈ যাওঁ, তই গ'লে কোনে যাবি? দাদা কিবা কবি, তই দেউতাক বুজাব লাগিব। দেউতাক কি বুজাব লাগে? দেউতাই মোক আমাৰ সংগঠনটো এৰিব কৈছে। সেইটো দেউতাই ভুল কোৱা নাই। তই এনেকৈ নকবি দাদা, তই মোক জান, সেইবোৰৰ পৰা আঁতৰি আহিলে মই মানুহটোহে জীয়াই থাকিম, ভিতৰি ভিতৰি মই মৰিব লাগিব। তই দেউতাক বুজাচোন, তই বুজালে বুজিব। দেউতা ক'ত আছে? নাজানো, ৰুমত আছে নহ'লে বাহিৰত। ঠিক আছে, মই চেষ্টা কৰিম দে। কিন্তু তই ঘৰৰ পৰা বাহিৰত ক'তো নাযাবি, অলপ কাম আছিলে। মই কৈছো নহয়, যিমানেই কাম নাথাকক তই ঘৰতে থাকিবি, ক'তো নাযাবি। ক কি মতিলালক বাহিৰত দেখিছ? তাৰ মানে পুলিচে এৰি দিলে। কৰি আছো ব্যৱস্থা, থানালৈ আহ, মই গৈ আছো। কণি, মানুহে তাক ভাল পায়, আপুনি ফেচবুক চালে গম পাব। মানুহৰ ভাল পোৱাক লৈ সি জীৱনটো চলিব পাৰিব? ইমান কমপ্লিকেটেড কৰি কিয় ভাবিছে আপুনি? আপুনিও জানে সি মোতকৈ বহুত বেছি চোকা, আৰু সি নিজকে এষ্টাব্লিছ কৰিব পৰাকৈ যিকোনো কাম কৰিব পাৰে। অতিমাত্ৰা বিশ্বাসে কিন্তু ক্ষতি কৰে অধি, আৰু অতিমাত্ৰা বাধাই বিদ্ৰোহী। তুমি নেদেখা ফাগুনৰে আবেলি, তুমি নেদেখা ফাগুনৰে কি মতিলালক বাহিৰত দেখিছ? তাৰ মানে পুলিচে এৰি দিলে। কৰি আছো ব্যৱস্থা, থানালৈ আহ, মই গৈ আছো। মণি, গা ভাল পাইছনে? পাইছো খুৰা। কি হ'ল, তই আকৌ ক'লৈ যাওঁ? এইটো গাৰে দাদাই গম পালে কিন্তু খং কৰিব। দেউতাক মই পাছত বুজাই ক'ম, কিন্তু মই যোৱাটো খুব জৰুৰী, নহ'লে মই নগ'লোহেঁতেন। কিন্তু দাদাই অলপ আগতে তোক ফেক্টৰীৰ কামতহে এনগেজ কৰিবলৈ কৈছিল। ফেক্টৰীৰ কাম মই নকৰিম, তুমি জানা ঘৰা। কিন্তু মই অহা সপ্তাহত তোৰ কাৰণে এটা কেবিন এৰেঞ্জ কৰিছিলোৱেই। তেনেকুৱা একো নকৰিবা, দাদাক মই কৈছোঁ, তোমাকো কওঁ, দেউতাকো বুজোৱা। মই সংগঠনৰ কাম কিবা লাভৰ কাৰণে কৰা নাই, মোৰ মনটোৱে বিচাৰে বাবে কৰিছোঁ। মোৰ মনে বিচৰা কামটো এৰি মই জানো শান্তি পাম, তুমিয়ে কোৱা খুৰা, মই সেইকাৰণে কৈছোঁ। দেউতাক অলপ বুজাবা, দেউতাই বিচৰা ধৰণে মই সংগঠন এৰিব নোৱাৰিম। ৰ'বা,
মই ওলাই লওঁ। মইতো এইটোৱেই বিচাৰিছিলোঁ অনি। এতিয়া অধীৰক কেনেকৈ ফেক্টৰীৰ পৰা আঁতৰাব পাৰি সেইটো চিন্তা কৰি আছোঁ মই। তাতে আকৌ ভূতৰ ওপৰত দানৱ পৰা দি তোক ফেক্টৰীত এনগেজ কৰিবলৈ কয়, সেইটোতো মই এনেও হ'বলৈ নিদিলোঁহেঁতেন। আজৰি সি কেতিয়া পাব তই ক? সংগঠনৰ চিন্তা এটা সময়লৈকেহে মনত থাকে, অনিয়ে এটা সময় নিজে এৰিব এইবিলাক। কেতিয়াটো সুধিছোঁ, তাৰ মূৰৰ পৰা এইবোৰ যোৱালৈকে সি যদি একো কৰিব পৰা হৈয়েই নাথাকে। কথাবোৰ পজিটিভলি ভাবকচোন। পজিটিভিটি কিবা দেখিলে পজিটিভলি ভাবিলোঁ হয়। তাৰ কামত কিবা পজিটিভিটি তই দেখিছ? মানুহে তাক ভাল পায়। মানুহৰ ভালপোৱাক লৈ সি জীৱনটো চলিব পাৰিব? ইমান কমপ্লিকেটেড কৰি কিয় ভাবিছে আপুনি? আপুনিও জানে সি মোতকৈ বহুত বেছি চোকা, আৰু সি নিজকে এষ্টাব্লিছ কৰিব পৰাকৈ যিকোনো কাম কৰিব পাৰে। অতিমাত্ৰা বিশ্বাসে কিন্তু ক্ষতি কৰে অধি, আৰু অতিমাত্ৰা বাধাই বিদ্ৰোহী। আপুনি ভালদৰে খোজেই দিব পৰা নাই দেখোন। নাই, গাড়ী চলাই অহাৰ কাৰণে হৈছে। একো নাই, অচিক লগ পালি? নাই, আমি ভিতৰলৈ যোৱাই নাই, তই অহালৈ ৰৈ আছিলো। কিন্তু তহঁতি তাক ক'ত দেখিলি কচোন? অম্বিকা গিৰিদে, সি এনেকৈ ৰৈ আছিলে যেনে একো হোৱাই নাই। টকা খাইছে পুলিচে, শিক্ষা দিব লাগিব। অনিৰ্বাণ চলিহা, জানিছিলো আপোনালোক আহিব বুলি। আচলতে ময়েই আপোনালোকৰ ওচৰলৈ যাম বুলি ভাবিছিলো। আপোনাক এটেক কৰা দুটাক ধৰি আনিলো, সিহঁতে স্বীকাৰ কৰিছে। ক'ত আছে সিহঁত? কোৰ্টে জেললৈ চালান দিছে। পুলিচে একো কাম নকৰে বুলি আপোনালোকে কমপ্লেইন কৰে নহয়, ৰিপৰ্টাৰ মেডাম দেখিলে? এৰাতিৰ ভিতৰত কালপ্ৰীত জেইলত। আচ্ছা, সিহঁতে এটেক কিয় কৰিছিলে ক'লে? কৈছে গাড়ীখন লৈ যোৱাৰ প্লেন আছিলে সিহঁতৰ। আচলতে সিহঁত গাড়ী চোৰ গেং, বহুদিনৰ পৰা আমাক হাইৰাণ কৰি আছিল। আপোনাকেই প্ৰথম নহয়, বহু টকা টকাইটি কৰিছে। গামে আমাক চহী কৰি উলিয়াই আনিলে যে, সেইটোতহে আচৰিত হৈছোঁ। নুলিয়াব নেকি আৰু, শহুৰে কাৰ? মিচিমি কি হ'ল? নাই, একো হোৱা নাই। পিতাই ক'ত আছে? কি হ'ল নো? ভয় খাব নালাগে দেৱ, ক'লৈকো নাযাওঁ। যিদিনাখন যাম সেইদিনা মোক কোনেও ৰখাব নোৱাৰে। তুমি নেদেখা ফাগুনৰে আবেলি, তুমি নেদেখা ফাগুনৰে বহুদিনৰ পৰা আমাক হাইৰাণ কৰি আছিল। আপোনাকেই প্ৰথম নহয়, বহু টকা টকাইটি কৰিছে। ইমান কম সময়ত দোষীক ধৰাৰ বাবে ধন্যবাদ, কিন্তু আমি বেলেগ এটা কথাতহে থানালৈ আহিছোঁ। বেলেগ কথা কওকচোন। মতিলাল লকাপত আছে নে চালান দিলে? কোন মতিলাল? কালি যাক আমি চাউলৰ গুদামৰ পৰা উঠাইছিলোঁ তাক চালান দি দিলো। ক'লৈ? ঘৰলৈ।
এনে মোক কি আপোনালোকে চকীদাৰ বুলি ভাবিছে নেকি? অচি সময় যা তাকতে বকি থাকিব, লকআপত সোমাই এনেকুৱা কোবা মা। বলক কোবাব। পৰিধি, আপুনি মতিলালৰ ঘৰৰ সন্মুখত ৰৈ থকা দলটোক ভিতৰলৈ পঠিয়াই পোনপটীয়া সম্প্ৰচাৰ কৰক আৰু কালিৰ বাতৰিৰ সৈতে একেলগে বজাওক। তেতিয়া সকলোৱে বুজিব এখেতক মতিলালে কেনেকৈ কিনিলে। মই ডি জি বিচাৰৰ কথাটো কৈ থওঁ। হেৰি হেৰি, কি কৰিছে? সৰু সৰু কথাতে ডি জি বিচাৰক কিয় ফোন কৰিব লাগে? আচ্ছা, তাক এৰি কিয় ওপৰৰ পৰা প্ৰেছাৰ এম এল এ লাগে। কোন এম এল এ? চালা বীৰে আমাক সোমাই ৰাখিম বুলি ভাবিছিলে। গামে আমাক চহী কৰি উলিয়াই আনিলে যে, সেইটোতহে আচৰিত হৈছো। নুলিয়াব নেকি আৰু, শহুৰে কাৰ? ঐ, মাৰ খাবি দহঁতে। এবাৰ বুজিছ ৰূপলীন, লিগাং এনেকুৱাকৈ পাতিম মানুহে চাই ক'ব লাগিব। নিশা তাৰ বাহিৰ মাত শুনিম বুলি কৈছিলোঁ, নাই নবজালে। তাৰমানে সি মোক ভাল নাপায়। থানাৰ পৰা অহাৰ পিছতো লগ পাইছোঁ নে আৰু কিবা হ'ল? এতিয়াতো কাকো একো সুধিবও নোৱাৰোঁ। মিচিমি, কি হ'ল? নাই, একো হোৱা নাই। পিতাই ক'ত? আছে। কি হ'ল নো? ভয় খাব নালাগে দেৱ, কলৈকো নাযাওঁ। যিদিনাখন যাম সেইদিনা মোক কোনেও ৰখাব নোৱাৰে। ঐ, এই বজাচোন বাহিৰটো বজা, আগতীয়াকৈ পাতি দিওঁ লিগাংটো। বজা আকৌ বজা। সপোনরে আধা কেসা জীবন
নেরেখা ফাগুন সহযোগ করিলে এবজর্ব খুচলি নেহি এবজর্ব করো।